মানৱ সভ্যতা আৰু পশুপালনৰ সম্পৰ্ক বহু হাজাৰ বছৰ পুৰণি। নিওলিথিক সময়ৰ পৰাই পশুপালন কৰিবলৈ আৰম্ভ কৰিছে। আমি সকলোৱে পোহনীয়া জীৱ-জন্তুৰ লগত অসবাস কৰোঁ, কাৰণ পোহনীয়া জীৱ-জন্তুৰ গঁৰাল বা ফাৰ্মখন আমি ঘৰৰ পাছফালে বা ঘৰৰ ওচৰতে বনাওঁ। আৰু দেখিবলৈ পোৱা যায় যে বিভিন্ন সময়ত জীৱ-জন্তুত নানা ধৰণৰ ৰোগে দেখা দিয়ে, আৰু সময়ৰ গতিত এইটো দেখিবলৈ পোৱা গৈছে যে জীৱ-জন্তুত হোৱা কিছুমান বেমাৰ মানুহৰ দেশলৈ সংক্ৰমিত হৈছে। চেণ্টাৰ ফৰ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যন সংস্থাৰ সদৰি কৰা মতে মানুহৰ দেশত সংক্ৰমিত হোৱা 10টা ৰোগৰ ভিতৰত 6টাই হৈছে জীৱ জন্তুৰ পৰা উৎপত্তি হোৱা, আৰু 4টা নতুনকৈ আৱিৰ্ভাৱ হোৱা বেমাৰৰ ভিতৰত 3টাই হৈছে জীৱ জন্তুৰ পৰা অহা। নমস্কাৰ, মই ডক্টৰ পঞ্চানন পেগু আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আপোনাৰ গৰু, ম'হ, ছাগলী, গাহৰিত এবৰ্জন হৈ থাকে নেকি? যদি এবৰ্জন হৈ থাকে তেতিয়াহ'লে সাৱধান হ'ব, কাৰণ এইটো এটা বেমাৰৰ কাৰণে হ'ব পাৰে আৰু ই মানুহলৈ বিয়পিব পাৰে। গৰু, ম'হ, ছাগলী আৰু গাহৰিত হোৱা এই বেমাৰটো কৰোণা ভাইৰাছতকৈ অতি ভয়ানক, আৰু এই বেমাৰটোৰ নাম হৈছে ব্ৰুচেলোচিছ। মই আজি আপোনালোকক ব্ৰুচেলা বেমাৰৰ বিষয়ে সেইকাৰণেই ক'ব ওলাইছোঁ কাৰণ আমাৰ বহু সংখ্যক পশুপালকে নেজানে এই বেমাৰৰ বিষয়ে আৰু তাৰ প্ৰতি সজাগ নহয়। আমাৰ ভাৰতবৰ্ষত প্ৰত্যেক বছৰেই 1,00,000 লোক এই বেমাৰৰ দ্বাৰা আক্ৰান্ত হয়, আৰু আক্ৰান্ত লোকৰ বেছিভাগ সংখ্যক লোকেই হৈছে পশুপালনৰ লগত প্ৰত্যক্ষভাৱে জড়িত হোৱা লোক। আৰু বৈজ্ঞানিকসকলে ধাৰণা কৰিছে যে ভৱিষ্যতেই এই বেমাৰটোৱে কৰোণা ভাইৰাছৰ নিচিনাকৈ এটা পেণ্ডেমিক ৰূপ ল'ব নেকি, তেনেকুৱা ধৰণৰ এটা ধাৰণা কৰিছে। মই আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে জনাম ব্ৰুচেলা বেমাৰ কিহৰ কাৰণে হয়, আৰু ব্ৰুচেলাৰ বেমাৰ হ'লে মানুহৰ কি কি লক্ষণ দেখা দিব, আৰু ব্ৰুচেলা বেমাৰ গৰু, ম'হ, ছাগলীৰ পৰা মানুহলৈ কেনেকৈ বিয়পে, আৰু গৰু ছাগলীত ব্ৰুচেলা বেমাৰ হ'লে কি কি ধৰণৰ লক্ষণ দেখা দিব, আৰু প্ৰিভেণ্টিভ মেজাৰ্ছ আপোনালোকে কিদৰে ল'ব, সেই গোটেইখিনি ডিটেইলছ আপোনালোকক আজি এই ভিডিঅ'টিৰ জৰিয়তে জনাম। গতিকে আপোনালোকক অনুৰোধ কৰিম, আপোনালোকে ভিডিঅ'টি এখনলৈ চাব আৰু আপোনালোকে যিমান পাৰে এই ভিডিঅ'টি শ্বেয়াৰ কৰিব। ব্ৰুচেলোচিছ এটা বেক্টেৰিয়েল বেমাৰ হয়, আৰু ই ব্ৰুচেলা নামৰ এটা বেক্টেৰিয়াৰ দ্বাৰা হয়, আৰু ই গৰু, ম'হ, গাহৰি, ছাগলী গোটেই সকলোতে হ'ব পাৰে। কিছুমান বৈজ্ঞানিকসকলে ব্ৰুচেলা বেমাৰক বেক্টেৰিয়েল ভাইৰাছ বুলি ক'ব বিচাৰে, আৰু ই ব্ৰুচেলোচিছ COVID-19তকৈ ভয়ানক, কাৰণ ব্ৰুচেলা বেমাৰ মানুহৰ গাত হ'লে ক'ভিড সদৃশ লক্ষণ দেখা দিয়াৰ উপৰিও আৰু বহুতো লক্ষণ দেখা দিয়ে, আৰু যিটো মানুহৰ কাৰণে এটা বিপদজনক। প্ৰথমে জানো ব্ৰুচেলা বেমাৰ মানুহৰ গাত হ'লে কি কি ধৰণৰ লক্ষণ দেখা দিব। ব্ৰুচেলা মানুহৰ আক্ৰান্ত হ'লে মানুহৰ অৰ্কাইটিছ অৰ্থাৎ টেষ্টিকেলটো ফুলিব আৰু সন্তানহীনতাত ভুগিব পাৰে। জ্বৰ হ'ব, গাৰ বিষ হ'ব, মাথা বিষ হ'ব, ডিঙিৰ চৰচৰণি হ'ব, আৰু লগতে স্পঞ্জিলাইটিছ হ'ব আৰু জইণ্ট পেইন হ'ব। সেই গোটেইখিনি লক্ষণ কৰোণা সদৃশ, যিটো কৰোণা হ'লে যিটো লক্ষণ দেখা দিয়ে, তাৰ উপৰিও তাত জইণ্টত বিষ হ'ব আৰু স্পঞ্জিলাইটিছ হোৱা দেখা যায়। এতিয়া কওঁ আপোনালোকক গৰু, ম'হ, ছাগলীত এই বেমাৰ হ'লে কি হয়, আৰু আপোনালোকে কেনেকৈ গৰু, ম'হ, ছাগলীত সেই বেমাৰ বুলি গম পাব। গৰু, ম'হ, ছাগলী, গাহৰিত এই বেমাৰ হ'লে বন্ধাত্য হ'ব পাৰে মতা গৰুৰ ক্ষেত্ৰত আৰু মাইকী গৰুৰ ক্ষেত্ৰত। বিশেষকৈ প্ৰেগনেণ্ট হৈ থকা এনিমেলবিলাক এবৰ্জন হয়, আৰু বিশেষকৈ প্ৰেগনেঞ্চি লাষ্ট পিৰিয়ডত, লাষ্ট ট্ৰাইমেষ্টাৰত এই এবৰ্জন হয়, আৰু তাৰ যিটো প্লেচেণ্টা যাক জল বুলি কোৱা হয় সেই জলটো সম্পূৰ্ণভাৱে গঠন নহয়। যদি প্ৰত্যেকবাৰত প্ৰেগনেঞ্চি লাষ্ট ট্ৰাইমেষ্টাৰত অৰ্থাৎ এশৰ ফালে যদি এবৰ্জন হৈ থাকে আপোনাৰ গৰুটোৰ বা ছাগলী বা গাহৰিটোৰ, বিশেষকৈ গৰুৰ যদি 6 মাহ বা 7 মাহত প্ৰত্যেকবাৰতে যদি এবৰ্জন হৈ থাকে, তেতিয়াহ'লে আপোনালোকে এইটো ধাৰণা কৰিব যে এইটো ব্ৰুচেলাৰ দ্বাৰা আক্ৰান্ত, আৰু সেই তেতিয়াই আপোনালোকে সাৱধান হ'ব। এতিয়া কওঁ মানুহলৈ এই বেমাৰ কেনেকৈ বিয়পিব পাৰে। এতিয়া জীৱ জন্তুৰ পৰা মানুহলৈ বা মানুহৰ পৰা মানুহলৈ এই বেমাৰ বিয়পিব পাৰে। জীৱ জন্তুৰ পৰা মানুহলৈ বিয়পে বিশেষকৈ গাখীৰ, মাংসৰ যোগেদি। যিসকল কেঁচা গাখীৰ খায় সেই কেঁচা গাখীৰ খোৱাসকলৰ এই বেমাৰ হোৱাৰ বেছি সম্ভাৱনা থাকে। এবৰ্জনৰ সময়ত প্লেচেণ্টাৰ যিটো ফ্লুইড আছে সেই ফ্লুইডটো যদি কটা ঘাঁত শংখত যদি কণ্টামিনেটেড হয় তেতিয়া সেই তেনেকৈও বেমাৰটো মানুহৰ গালৈ বিয়পিব পাৰে। এতিয়া আকৌ আপোনালোকক এই প্ৰিভেণ্টিভ মেজাৰ কেনেকৈ ল'ব। মানুহৰ ক্ষেত্ৰত ব্ৰুচেলাৰ কাৰণে ভেকচিন নাই যদিও ট্ৰিটমেণ্ট আছে, আৰু গৰু ছাগলীৰ ক্ষেত্ৰত বা গৰু ম'হ ক্ষেত্ৰত সেই বেমাৰৰ এগেইনষ্টত এটা ব্ৰুচেলাৰ এটা ভেকচিন আছে।
আপোনালোক কেতিয়াও কেঁচা গাখীৰ নাখাব আৰু যদি এবৰ্চন হৈছে তেতিয়াহ'লে খালী হাতে নুচুব যদি পাৰে আপোনালোকে গ্লভছ পিন্ধি ল'ব পিন্ধি লৈ পিনিহে হেণ্ডেল কৰিব আৰু ভালদৰে চাফা কৰি পিনি গোহালিটো চাফা কৰিব আৰু পোৱালিটো যিটো প্লেচেণ্টাৰ সৈতে পুতি দিব এইখিনিতে আপোনালোকক জনাওঁ যে আমাৰ পশুপালন আৰু পশু চিকিৎসা বিভাগৰ তৰফৰ পৰা ব্রুচেলা বেমাৰৰ কাৰণে বিনামূলীয়াকৈ টীকাকৰণ কৰি থকা হৈছে আৰু কিন্তু মনত ৰাখিব অকল 4 মাহৰ পৰা 8 মাহৰ ভিতৰত মাইকী চেঁউৰীকে সেই ভেকচিন দিয়া হয় গতিকে আপোনালোকে এতিয়াই ওচৰৰ পশু চিকিৎসালয়ত যোগাযোগ কৰক বা পশু চিকিৎসকৰ লগত যোগাযোগ কৰি এই ভেকচিন দিয়াওক ৰিস্ক নল'ব আজিলৈ ইমানেই আছিল আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু আপোনালোকক অনুৰোধ কৰিম আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে কোনো ব্যক্তি এই ৰোগৰ দ্বাৰা আক্ৰান্ত নহয় আৰু সেই ৰোগৰ প্ৰতি সজাগ হৈ পিনি সচেতন হৈ থাকে তাৰ স্বাৰ্থত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব পশুপালনৰ বিভিন্ন দিশৰ বিষয়ে জানিবলৈ আপোনালোকে মোৰ ইউটিউব চেনেল 363 ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো দবাবলৈ নাপাহৰিব